Celeb Travels 5.0 Super Hits 93.5 Red FM ot homoy eta Celeb Travels season 5 or ara ta notun episode loi moi pahi akoi ebar apnar ka sapisui thumbnail dekhisei kun ase je hokoluke noswai nijeo nasi khub bhal pai aru offline jetu their recent work hetu loi ami Red FM team bolia hoi gosu কিন্তু ম্যাচআপ কৰিব নোৱাৰিলোঁ তেওঁৰ ষ্টেপছ আৰু সেইকাৰণে আজি তেওঁক আমি ইয়াতে মাতি পঠিয়াইছোঁ যাতে আমাক তেওঁ নিজৰ ষ্টেপটো শিকাই থৈ যায় নন আদাৰ দেন সচিন বৰুৱা সচিন গুড ইভিনিং কি খবৰ ভাল বহুত ভাল বা থেংক ইউ আমাৰ ৰেড এফএম ইনভাইট কৰাৰ বাবে ফার্স্ট টাইম আহিছোঁ একচুৱেলি ইয়েছ ভাল লাগিছে আৰু তোমাৰ মানে ক'ব নালাগে আৰু যিমান তুমি কৰিঅ'গ্ৰাফি কৰিছা চবটো সুন্দৰ হয় এই অফ লেট যিটো তুমি ষ্টেপ কৰিছা তুমি তুমি গীতটি গীতাঞ্জলি বাৰ সেইটো তাৰমানে ইমান কেচি হৈছে বাট ইমান টাফো হৈছে হাউ ডিড ইউ জাষ্ট ডু ইট তাৰমানে কিমান টাইম লাগিছে সেইটো কৰিঅ'গ্ৰাফ কৰোঁতে টাইম মানে কি আগতে নাচিছিলোঁ নিজেও কৰিঅ'গ্ৰাফাৰ হোৱাৰ পিছত মানে ডান্স অলপ কমি যায় যিমান যি হওক বহি বহি কৰিঅ'গ্ৰাফ কৰোঁতে তাৰপিছত এতিয়া মানে হাউচ বস্তুটো চলি আছে যিটো ট্ৰেণ্ডিঙত চলি থাকে ৰিলচত চলি থাকে তো একচুৱেলি টাইম লাগিছে তিনিদিনমান লাগিছে বনাওঁতে বিকজ যিটো ট্ৰেণ্ড আজিকালিতো আৰু ৰিলচত চলিব লাগিব চামথিং লগত চলিব লাগিব তেতিয়াহে তো তিনিদিনমান টাইম লাগিছে অকল মই কৰা নাই মোৰ এচিষ্টেণ্ট মই আমি মিলিপেলাই কৰিছোঁ তো ফাইনেলি যেতিয়া গম পালোঁ যে কেচি হৈছে মোৰ ডান এইটো অ'কে হৈ গ'ল সেয়াই আৰু ওকে আৰু তুমি নিজেও কৰিছা সেইটো মই কৰিছোঁ ভিডিঅ'টো ভিডিঅ'টো মানে ৰিলচত মই কৰিছোঁ ইয়েছ ভিডিঅ'টোত মই ওলোৱা নাই ভিডিঅ'টোত আৰ্টিষ্ট আছে গীতাঞ্জলি বা আছে ৰিলচটো তুমি কৰিছা ৰিলচটো মই আছে দিছোঁ গোটেই আমাৰ গ্ৰুপৰ কিন্তু আজি আমাক শিকাই থৈ যাব লাগিব সেই ষ্টেপটো Okay, so Celeb Travels is all about traveling with the celebrity, kindu bohi pelai studio. So aji ami tumar khoite furim aru kisu enekwa kotha khudhim tumak jetu hoyto belage gom na pai তোমাৰ ক্লোজ খিনি হয়তো গম পায় সো এইটো ইন্ডাস্ট্রিত তোমাৰ কিমান বছৰ হল অন এন এভারেজ এজ এ কোরিওগ্রাফার মোৰ 2007 ইয়াৰ পৰা ষ্টার্ট হৈছে ইন্ডিভিজুৱেল কিন্তু এই ইন্ডাস্ট্রিত জড়িত 2008 ৰ পৰা সো 13 ইয়ার্স হৈ গল ওকে তো প্ৰথম প্ৰশ্নটো তোমাৰ কাৰণে যে ফার্স্ট তোমাৰ জীৱনৰ স্যালারি বা পে অফ যেটো হৈছিলে হেতু কিমান টকা আছিলে আৰু কিহৰ কাৰণে আছিলে আৰু এনেকুৱা তিনিটা বস্তু সচিন যিটো তুমি দিনটোত নকৰিলে তোমাৰ কাৰণে কমপ্লিট নহয় যিটো ৰেগুলাৰ আমি কৰোঁ সেইটোতো চবেই কৰে দিয়াচোন ৰাতিপুৱা উঠা প্ৰাৰ্থনা কৰা বা ব্ৰাছ কৰা এইবোৰ কিন্তু এনেকুৱা তিনিটা তোমাৰ বস্তু যিটো তোমাৰ কমপ্লিট কেতিয়াও নহয় মানে সেই তিনিটা তুমি ৰেগুলাৰ কৰিবই লাগিব অ'কে প্ৰথমটো গান শুনিবই লাগিব যিকোনো গান নহয় কামৰ গান কামৰ গান অ'কে মানে মই শুওঁতেও গান উঠোঁতেও গান এইটো থাকিবই মানে কিবা কোনোবা ফোন কৰিলেও যে এক ছেকেণ্ড গানটো শুনিব আছে মই তোক কৰি আছোঁ অ'কে সেইটো ফাৰ্ষ্ট কাম ছেকেণ্ড কাম মোৰ যদি শ্বুট নাথাকে যদি মই ফ্ৰী থাকোঁ মই ষ্টুডিঅ' আহিবই লাগিব অ'কে মই ষ্টুডিঅ' নহাকৈ থাকিব নোৱাৰোঁ এই দুটাহে একচুৱেলি তিনি নম্বৰটো কি কওঁ তিনি নম্বৰ তেনেকুৱা নাই এই দুটা কিন্তু তুমি কৰিবই লাগিব এই দুটা মই কৰিবই লাগিব যদি মোৰ শ্বুট নাথাকে অ'কে তেনেকুৱা আৰু তোমালোকে বহুত পাব্লিক এপিয়াৰেন্স দিব লাগে বা পাব্লিকৰ মাজত থাকিব লাগে চ' কেতিয়াবা নক'ব লগা কথা মুখৰ পৰা ওলাইছেনে আৰু তাৰপিছত তোমাৰ এনেকুৱা হৈছে মানে শ্ব'ত নে এনে পাব্লিক এৰিয়া শ্ব'টো হ'ব পাৰে বা পাব্লিকত য'ত মানে মানুহে শুনিছে শ্ব'ত হোৱা নাই বাট পাব্লিকত হৈছে বহুত তেনেকুৱা কি ওলাইছিলে মানে গালি অসমীয়া বিখ্যাত শ্লেং নে কাৰোবাক কিবা কৈছা নে গালি নোলাই গালি ইমান এটা নোলাই মোৰ গালি কম কওঁ যদি লগৰ লগত থাকোঁ তেতিয়া আৰু বেলেগ কথা কিন্তু এনে পাব্লিক এৰিয়াত গালি নোলাই বাট এইয়া কাৰোবাৰ এটা জমনি কাৰোবাৰ এটা জমনি কেছ এটা কৈ পালোঁ ধৰক তাৰ ফ্ৰেণ্ড এটা লগতে আছে কৈ পোৱাৰ পিছত অ'হো এই কৈ কৈ দিব এতিয়া তেনেকুৱা টাইপ এটা হৈ যায় সেইটোৱে আৰু বেলেগ সেনেকুৱা একো নহয় অ'কে আৰু তোমাৰ ফোনত যিমান কণ্টেক্ট ছেভ আছে তোমাৰ মতে ফেমাছ চেলিব্ৰিটি কোন আছে তোমাৰ কণ্টেক্ট লিষ্টত তোমাৰ মতে তেওঁ চেলিব্ৰিটি পাৰ্চনেল নম্বৰ ইয়া জুবিন গাৰ্গ জুবিন গাৰ্গৰ আছে অ'কে ৰিচেণ্টলি আৰু অলৰাইট আৰু এতিয়া এটা হৈছে সচিন যে মানুহে খুব বেছি নেগেটিভ কমেণ্ট দিব পাৰে সহজভাৱে মানে এটা প্লেটফৰ্ম হৈ গৈছে ছ'চিয়েল মিডিয়া য'ত আমাক মানুহে ট্ৰল বা নেগেটিভ কমেণ্টছ একদম বেয়াকৈ ক'ব পাৰে ইজি এইটো একদম ইজি টাৰ্গেট চ' তুমি যিবোৰ কাম কৰা
ভিডিওসবোৰ যেতিয়া আপলোড হয় তুমি গৈ পেলাই কমেণ্টছবোৰ চোৱা নে যে মানুহে কোৰিঅগ্ৰাফিটোৰ কথা কি কৈছে তাত যদি কোনোবাই বেয়াকে কয় তেতিয়া তোমাৰ তুমি কেনেকৈ ৰিয়েক্ট কৰা কোৱাৰ পিছত মই একচুৱেলি তাৰ কমেণ্টটো ছেভ কৰি থৈ দিওঁ ছেভ কৰি থোৱাৰ পিছত তাৰ তাত কিমান লাইক আহিছে বা ডিছলাইক আহিছে সেইটো এটলিষ্ট চাওঁ আৰু সেই দিনটোৰে দুই ঘণ্টা তিনি ঘণ্টাৰ মূৰত তাৰপিছত যদি কোনোবাই লাইক কৰিছে তেতিয়া মই গম পাওঁ যে ইয়েছ ই কিবা এটা কৈছে মানে কিবা এটা যে যোনে বেলেগেও ছাপোৰ্ট কৰিছে আৰু যদি লাইক কৰা নাই এইটো লেট দেম গ' আৰু মানে এনেই কৈছে এনেই কৈছে কিন্তু তথাপিও কোৱাৰ এটা ঢং থাকে মানে নিগেটিভ কোৱাটোৰ এটা ঢং থাকে যে এই কামটো মই কিবা এটা বেয়া পাইছোঁ আমুক আমুক কাৰণত কিন্তু কিছুমানৰ কোৱা ঢংটোত গম পাই যায় যে তাৰ কথাটো শুনি লাভ নাই তো তেনেকুৱা ধৰণৰ হয় কিছুমানৰ শুনি ভাল লাগে যে ইয়েছ ই মোৰ পইণ্ট এটা উলিয়াইছে আৰু পইণ্টটো ওলালে ভালো লাগে সেইটো শুধৰাব পাৰি কিন্তু কিছুমানৰ কোৱা ঢংটো লিখা ঢংটোত গম পাই যায় বোলে নাই ইয়াক মানে লেট দেম গ' ইয়াক ভাবি লাভ নাই তেনেকুৱা ধৰণৰ অ'কে আৰু এতিয়ালৈকে তুমি যিমান গানত কোৰিঅগ্ৰাফি কৰিছা বা ডিৰেকশ্যন কৰিছা আটাইতকৈ বেয়া লগা কোনটো আছিল আটাইতকৈ বেয়া লগা আছে দুটামান বৰ কষ্টকৰ সেইবোৰ ক'বলৈ মানে মই শ্বেয়াৰো নকৰিলোঁ চাগে দুটামান বৰ দৌৰা দৌৰিত কৰিব লগা হৈ যায় গান নামটো ক'ব লাগিব নেকি নামটো ইচ মানে তুমি এনেকে মানে ধুনিয়াকে ক'ব পাৰা যে মই আৰু অলপ ভাল কৰিব পাৰিলোঁ হয় চাগে তেতিয়া ছেফ হৈ যাব জমনি কথা গানটোৰ একচুৱেলি নামটো মই পাহৰি থাকিলোঁ মানে গানটো তোমাৰ বেয়া লাগিল নে তোমাৰ কামটো বেয়া লাগিল নে মানুহ কাষ্টখিনি খুব বেয়া নাই কাষ্টিং চব ঠিকে আছিলে গানটো অলমষ্ট এভাৰেজ ঠিক আছিলে বাট মই কামটোত মানে সেই গানটোৰ লগত মই যিটো ছিটুৱেশ্যনত কামটো কৰি আছিলোঁ সেইকেইটাৰ সময়ত সেই কামটো হঠাৎ পৰিলে হঠাৎ পৰাৰ পিছত হঠাৎ কৰিব লগা হ'ল আমাৰ আৰ্টিষ্টো ভাল আছিলে কিশোৰ আছিলে একচুৱেলি যাৰ লগত মই ভাল ভাল কাম কৰি থৈছোঁ তাৰ লগত এটা বেয়া কাম চলি হৈছে মানে সেইটো তাৰপৰা মই গালিও খাইছোঁ বহুত মানে মোৰ ষ্টুডিঅ' মানস দা যোনে এডিট কৰে সি মোক ভালতো ভাল কয় বেয়াটো ঠিকছে গালি দিয়ে তো সি গালিও দিছিলে গানটোৰ নামটো একচুৱেলি মই পাহৰি গ'লোঁ কিন্তু ছিংগাৰজনৰ নাম মানৱ দা মানৱ হাজৰিকা তেওঁ ভালেখিনি ছিনিয়ৰ মানুহ হয় একচুৱেলি কিন্তু ভিডিঅ'টো কৰাৰ পিছতো মই মানৱ দাক কৈছোঁ যে দাদা মই আৰু ভাল কৰিব পাৰিব মই সঁচাটো কৈ দিছোঁ সেইটো মোৰ কাৰণে ৱৰ্চ এটা আছিলে বেয়া লাগে আৰু কেতিয়াবা অ'কে অ'কে চ' তোমাৰ বাহিৰে তোমাৰ মতে এইটো ইণ্ডাষ্ট্ৰীত ভাল ডান্সাৰ কোন হয় মোৰ বাহিৰে কোৰিঅগ্ৰাফাৰৰ কথা কৈছোঁ মানে তুমি ভাবা যে ডিৰেকশ্যন কোৰিঅগ্ৰাফি ডিৰেকশ্যন বা ডান্স ডিৰেকশ্যন তেওঁ খুব সুন্দৰ কৰে তোমাৰ বাহিৰে যদি ডান্স ডিৰেকশ্যন হয় যদি ষ্টেজ হয় তেতিয়াহ'লে আমাৰ শান্তু ছাৰ আছে শান্তুমণি ছাৰ তেওঁ ষ্টেজৰ কোৰিঅগ্ৰাফি বিৰাট ভাল কৰে তেওঁৰ ফোক বেছটো বিৰাট ভাল ৱেষ্টাৰ্ণত ডিৰেক্টৰৰ ক্ষেত্ৰত ৱেষ্টাৰ্ণত মই আছোঁ কাৰণ মই কেলৈ কৈছোঁ মই এতিয়াও নাচি থাকোঁ মানে আৰু মই যেতিয়া নাচোঁ মই ডান্সাৰ্ছকেইটাক কওঁ যে মই নাচোৱাৰ নিচিনা তহঁতে নাচি দেখা তেতিয়া মই মানি যাম সেইটো কেলৈ কওঁ যাতে তহঁতে মোতকৈ ভাল নাচ কিন্তু মই দেখি পাওঁ মোৰ ডেডিকেশ্যনটো মই নিজে ভাবোঁ যে মই সেইটো দিওঁ কাৰণ মই একচুৱেলি ডান্সাৰ হয় কোৰিঅগ্ৰাফাৰ হ'বলৈ অলপো মন নাছিলে মানে হৈ গ'লোঁ আৰু এক্সিডেণ্টলি কিন্তু ৱেষ্টাৰ্ণ মই যি নাচি আছোঁ বৰ্তমান কোৰিঅগ্ৰাফাৰ হিচাপে কোনো সেনেকৈ নাচি থকা নাই মই দেখাত আৰু এনেকুৱা ছিটুৱেশ্যন হৈছে নেকি সচিন তোমাৰ লাইফত য'ত জাষ্ট বিকজ তুমি কমিটমেণ্ট দিছা সেইকাৰণে তুমি সেই আৰ্টিষ্টজনৰ সৈতে কাম কৰিছা কিন্তু তোমাৰ মুঠেও কাম কৰিবলৈ মন নাছিলে বাছ অকল কমিটমেণ্টৰ কাৰণে নামটো ক'ব নোৱাৰিম নালাগে বাট হৈছে ছিটুৱেশ্যনত কি কৰা মানে মন নাই সেই মানুহটোৰ লগত কাম কৰিব বা তুমি গোটেই টীমটোৰ কথা ভাবোঁ মানে ডান্সাৰ্ছকেইটাৰ কথা ভাবোঁ বা মোৰ গোটেই টীমটো গোটেই টেকনিকেল টীমটো আৰু যিজন মই যিজন আৰ্টিষ্টৰ লগত হৈছে তেওঁ এজন মেইল হয় ফিমেলজনীৰ কথা ভাবোঁ বাছ তেওঁক বাদ দি পেলাই বাকী টীমটোৰ কথা ভবাৰ পিছত অ'কে তেওঁ মানে বেলেগ এটা আৰ্টিষ্ট বুলি ভাবি কামটো কৰি দিলোঁ আৰু মোৰ এটা স্বভাৱ আছে মই বহুত বেছি মানে কি বুলি কওঁ ইন'চেণ্ট টাইপ আৰু মই কিবা এটা ক'বলৈ হ'বতে নালাগে বা হ'বতে হৈ যাব কিন্তু যাক কেতিয়াবা মই বেয়া পাওঁ সেই বেয়া পোৱাটো মোৰ আৰু কেতিয়াও ঘূৰি নাহে মানে ভাল পাবলৈ তো তেনেকুৱা এজন হৈ গ'ল আৰু মেবি তেওঁৰ কাম মই কেতিয়াও নকৰিম চাগে আৰু নকৰে তেওঁৰ কাম নকৰিম সঁচা কথাটো আৰু নামটো এনেই জানিবলৈ মন গৈছিলে নুসুধো অ'কে আৰু তোমাৰ বাহিৰে মানে কোৰিঅগ্ৰাফাৰ বা ডিৰেকশ্যন ডান্স ডিৰেকশ্যনত যোন আছে তেওঁলোকক বাদ দি তোমাৰ মতে এতিয়া যিখিনি ইণ্ডাষ্ট্ৰীত এক্টৰ এক্ট্ৰেছ আছে এজন এক্টৰ যোনে খুব ভাল ডান্স কৰে নাম ক'ব লাগিব আৰু এগৰাকী এক্ট্ৰেছ যোনে খুব ভাল ডান্স কৰে মানে তেওঁলোক তোমাৰ লগত পৰিলে তুমি মানে টেনশ্যন ফ্ৰী হৈ যায় অ' থেংক গড ইহঁত আছে তেনেকুৱা ক্ষেত্ৰত দুজন নামেই আহে কিশোৰ আৰু পল্লৱী প্ৰিয়ম পল্লৱী আৰু মোৰ ফাৰ্ষ্ট গানতে তেওঁলোকো আছিলে আৰু কমফৰ্ট মই বিৰাট আৰু তেওঁলোকক কৰাব পাৰি তেওঁলোকে ডান্স কৰিও আগৰ পৰাই কৰে আৰু ভাল কৰে আৰু আটাইতকৈ টাফ কাৰ লগত আটাইতকৈ টাফ
নচোৱাবলৈ অবভিয়াছলি তেওঁ জানিব যে তেওঁ নাচিব নাজানে গতিকে ডেফিনেটলি আৰু সেইটো কোৰিঅ'গ্ৰাফাৰে ক'বই লাগিব যে তেওঁক নচোৱাবলৈ দিগদাৰ বিকজ তেওঁৰ দুটা লেফ্ট ফুট আৰু অ'কে আৰ্টিষ্ট কিন্তু মেল মেল বা ফিমেল মেল বা ফিমেল ফিমেলটো হৈ যায় ফিমেল কৰাব পাৰি লাষ্ট ষ্টাফ হৈছিলে বাৰ লগত গীতাঞ্জলিৰ লগত বাঘ বিৰাটেই কষ্ট কৰিছিলে কিন্তু তেওঁ ক'লে আৰু যে সচিন বৰুৱা নহ'ব আৰু এনেকৈ থাকক সেইটো লাষ্ট বাৰ লগত এটা হৈছে কিন্তু মেলৰ ক্ষেত্ৰত মেক্সিমাম আছে বহুত আছে যাক অলপ দিগদাৰ হয় নচাবলৈ এইটো বহুত টাফ যতীন দা মই কেতিয়াও কৰা নাই বা কৰিছো মানে তুমি আনসার দিব লাগিব yes বা no ঠিক আছে বাপৰে প্ৰথমটো হৈছে পপুলাৰ হোৱাৰ কেতিয়াবা এডভান্টেজ লৈছানে তুমি নাই অকে কাৰোবাক চৰিয়াইছা এইটো ইণ্ডাষ্ট্ৰীত এইটো ইণ্ডাষ্ট্ৰীত এইটো ইণ্ডাষ্ট্ৰীত যদি হয় বহুত মানুহ জড়িত থাকে দেন চৰিয়াইছোঁ পাব্লিকলি নে অকলে পাব্লিকলি খং উঠিছিলে নে কিবা বেয়া কাম কৰিছিলে তেওঁ বেয়া কাম কৰিছিলে অকে অকে মিছবিহেভ কৰিছিলে মোৰ ডান্সাৰ্ছক আচ্ছা কেতিয়াবা কাৰোবাৰ ফোন মনে মনে চাইছানে চেক কৰিছানে কাৰ মেছেজ আহিছানে খুচুৱাৰ স্বভাৱ এটা থাকে যে আমাৰ এডিটৰ মানুহ চাইছে মোবাইল তেওঁ গম নাপায় তেওঁ গম নাপায় মানে টেবলেট থৈ গুচি যায় কিবা পালানে নাই ব্লেকমেইল কৰিব নহয় গ্ৰুপৰ মেছেজ পাওঁ অকে তেওঁৰ পাৰ্সনেল একো পোৱা নাই বাৰু অকে সুইমিং পুলত কেতিয়াবা টয়লেট কৰিছানে খৰদে খৰদে মানে জানা হোৱাৰ পৰা আৰু নিজৰ ফোন নাম্বাৰ কেতিয়াবা জানি বুজি কাৰোবাক ভুলকৈ দিছানে আৰু কিয় জানি বুজি ভুলকৈ মই দিছোঁ চাগে পাহৰিলোঁ কিয় মানে এই আপোনাৰ এই ৰিচেণ্ট অঁ দিছোঁ কেনেকৈ হয় এয়া হঠাৎ লগ পালোঁ চিনাকি হ'ল যেন আপোনাক চিনি পাওঁ তেনেকৈ মই অঁ থেংক ইউ আপোনাৰ নাম্বাৰটো দিয়ক আপোনাৰ কথা পাতি মাংত মোক তেনেকৈ নাম্বাৰটো ভুলকৈ দিছোঁ অ'কে আৰু এটা হৈছে চুৰ কৰা আৰু এটা হৈছে ডকাইতি চুৰটো মানে মনে মনে কৰোঁ ডকাইতিটো ডাইৰেক্ট খুজি আমি লৈ আহোঁ এইটো মোৰ ভাল লাগিছে মই লৈ যাওঁ দে আৰু নাপাওঁ সেইটো কৰিছোঁ কাৰ বস্তু ডকাইতি কৰিছোঁ লগৰ বহুতৰ লগত কৰিছোঁ কি উঠাই আনা তুমি এই তেনেকুৱা তাৰ ধৰক চোলাটো ভাল লাগিলে ঠিক ভাবিছিলোঁ মোৰ তাত আছে অলৰেডি এতিয়া তিনি চাৰিটামান আছে বেলেগৰ আমাৰ ছিংগাৰ এজনো আছে শ্ৰদ্ধাঞ্চু বুলি তাৰো টিচাৰ শ্ৰদ্ধাঞ্চুৰ টি চাৰ্ট সি ভাল ভাল ড্ৰেছ পিন্ধে আৰু তাক দেখাটো ভাল সি ল'ৰাটো ভাল দেখাত তো সি পিন্ধিলে ভাল দেখা পাওঁ মই বোলো শ্ৰদ্ধাঞ্চুৰ টি চাৰ্টটো মোৰ ভাল লাগিছে দি দিয়া ৰিচেণ্ট মই তাৰপৰাও আনিছোঁ তোমাৰ পৰা বস্তু নিছেনে ডকাইতি কৰি নিছে তেনেকুৱা নিছে মোৰ পৰা নিছে অলৰাইট চ' আমাৰ ফাৰ্ষ্ট এপিচডৰ নেক্সট চেগমেণ্টটোলৈ যাওঁ যিটো হৈছে চুই চাওঁ এতিয়া চুই চোৱা এটা তোমাৰ কাৰণে চেলেঞ্জ আছে তোমাক ব্লাইণ্ড ফল্ড কৰা হ'ব আৰু তুমি বস্তুটো চুই পেলাই গেছ কৰিব লাগিব কি হয় অ'কে চ' সেইটো লিভিং থিংছো হ'ব পাৰে নন লিভিং থিংছো হ'ব পাৰে জীয়া বস্তুও আমি দিব পাৰোঁ বা নন লিভিঙো দিব পাৰোঁ চ' সেইটো কাৰণে আমি এতিয়া সাজু হ'ম চুই চাওঁ চ' চুই চাওঁ চেগমেণ্টটো বুজালোঁ তোমাক আমি অল ছেট এতিয়া এখন হৈছে তোমাৰ কাৰণে ব্লাইণ্ড ফল্ড অ'কে এতিয়া নিজকে ব্লাইণ্ড চকু মুজি বস্তু চুবলৈ দিলে ভয় লাগে নে ভয় লাগে ঠাণ্ডা দিন শুই যাম চাগে এইটো লগাই দিলে লগাই দিওঁ একদম কৃষ্ণ চকুটো মুজি ৰাখিম ন একদম মেলিলোঁ একো দেখা পোৱা নাই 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 চ' ইয়াত আছে তোমাৰ কাৰণে দুটা বস্তু কেনেকুৱা লৰি ফুৰিছে চ' এতিয়া তুমি চুই পেলাই গেছ কৰি মা চুই পেলাই গেছ কৰিব লাগিব যে কি হয় ঠিক আছে জেঠী কণী হ'ব পাৰে এইটো থাৰ্মকলৰ বল পাৰফেক্ট থৈ দিয়া অঁ
ওকে নেক্সট আছে এইটো ধৰা এইটো এইটো সুইচ ৱাইট এইটো এটা নন লিভিং থিং বাট এইটো তুমি গেছ দুইখন হাত ব্যৱহাৰ কৰিব পাৰা তুমি গেছ কৰিব লাগিব এইটো কি হয় এটা মাঘৰ বিহুত এইটো বহুত ব্যৱহাৰ হ'ব মাঘৰ পিঠা বনাবলৈ নেকি খুলিব পাৰি নেকি নোৱাৰি এইটো এটা জন্তু হে চৰাই অ'কে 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 এক ছেকেণ্ড এই দুটা ঠেং এইটো পাখিটো মানে এইটো উট পাখিটো মুৰ্গী এতিয়া কথাটো হ'ল তোমাৰ যিটো ফোন সেইটো এতিয়া উলিয়াই মোক দেখুওৱা লাষ্ট ডাইল নম্বৰ কাৰ আছে একদম ইজি অ' নাই লাষ্ট ডাইল নম্বৰ বেলেগ থাকি গ'ল মোক এটা কৰিছিলা সেইটো মই জানো সেইটো বাদ দি নাই নিজৰ মানুহটো থকাহেঁতেনটো ভালেই আছিলে মানুহজনী বাট দাদা মই ডাইল কৰা মোৰ লগৰ আছে মোৰ মিছ কল দাদাৰ আছে আৰু ছেকেণ্ডটো মই ডাইল কৰা ফাৰ্ষ্ট ডাইল কৰাটো মোৰ লগৰ এটা ছেকেণ্ডটো মানে গাৰ্লফ্ৰেণ্ড অ'কে চ' এতিয়া তুমি চুজ কৰিব লাগিব ফ্ৰেণ্ড বা গাৰ্লফ্ৰেণ্ডৰ ভিতৰত কোনোবা এটা ফোন লগাব লাগিব এতিয়া স্পীকাৰ প্ৰথমৰ পৰাই স্পীকাৰ তুমি ক'ব নোৱাৰা যে তুমি এইটো ছিটুৱেশ্যনত আছা এতিয়া তেওঁক ফোন কৰি তুমি হয় ধাৰে খুজিব লাগিব নহ'লে গালি দিব লাগিব ধাৰে খুজিব লাগিব পইচা 10,000 আৰু নহ'লে গালি দিব লাগিব গাৰ্লফ্ৰেণ্ড নে ফ্ৰেণ্ড প্ৰথমৰ পৰাই স্পীকাৰ যদি জমিব লাগে তেতিয়াহ'লে বেলেগক কৈ বুলিব গাৰ্লফ্ৰেণ্ডে গমেই পায় তোমাক তোমাক ভালকৈ জানে মানে তাইক এতিয়া মই গালি পেলাই তাই গম পাই যাব মিছা কৈছা বুলি ধাৰে খুজিলে ধাৰে কেতিয়াও নুখোজো তাই উল্টাই খুজিব মোক ক'বা পুলিচে ধৰিছা ফাইন কাটিছা ইমিডিয়েটলি ইয়েছ হ্যাঁ সেইবোৰ ক'ব পাৰি অ'কে পুলিচ ষ্টেচনৰ পৰা ফোন কৰিছা তুমি ইমিডিয়েটলি তোমাক পেটিএমত সেইটো পাৰি 10,000 দিব লাগে অ'কে কল নামি আহিছিলো পাৰ্কিঙত ফাইন লগাই দিলে নহয় পুলিচে এতিয়া ডাইৰেক্ট 10,000 ফাইন বোলে পাৰ্কিংটো সটুককে থৈ আহিলো দেৰি হোৱাৰ কাৰণে মই ৰাস্তাতে থৈ আহিছিলো নো পাৰ্কিং বুলি গমেই নাপালো গাড়ী আছিলে চাইডত মই পুটুককে ৰাখি দেৰি হোৱাৰ কাৰণে গুচি আহিলো এতিয়া নামি আহি দেখিছোঁ হাকুটা লগাই পুলিচ ৰখি আছে মই বোলো মোৰ গাড়ীখন ৰখাই দেখাবলৈও ৰখাই ধৰিছে এতিয়া ফাইন তো পইচা পাতিয়ে দৰকাৰ দিগদাৰ হৈ গ'ল নহয় আজি ৰাতিপুৱাও কাবাক কাবাক শ্বেয়াৰ হেয়া দিছিলোঁ কি কোৱা নিদিয়ে ফাইন দিব দিয়ে নহ'লে বা আৰু কোৰ্টত কমো নহয় মানে কম হ'ল হয় মই ইচ্ছা কৰি যে ৰাখিছোঁ তাকো ৰাস্তাৰ কাষত ৰখি আছে গাড়ী দেখাই দিছে গাড়ী লৈ যায় নল'বা এতিয়া বোলে বহি আছে এতিয়া গাড়ীত নাই নহয় পইচা এতিয়া মোৰ তাত মানে আজি মই ভালেখিনি মই যে কৈছিলোঁতো বেংকত যোৱা কাম আছিলে বুলি নাই পইচাটো মই অনাই নাই পইচা মই আজি কিশোৰকো ৰাতিপুৱা দিলোঁ আকৌ পইচা নাই পুটুককে তোৰ তাত ক'ত তুমি পঠিয়াই দিব মোৰো সেই একেই 4,000 নে কিমানহে আছে পুৰা 10,000 নাই এতিয়া গাড়ীয়ে লৈ যায় নকমায়ো নেকি শুনিব নোখোজে ৰিকুৱেষ্ট কৰিলেও শুনিব নোখোজে কি কৰোঁ দাদাক ক'ব আৰে সিহঁতে সোনকাল কৰি দিলে নহ'ব তোৰ তাত পইচা থাকিব লাগিব তোৰ মেনেজটো কৰিব লাগিব কি বকি আছে
নুশুনে বুজি নাপায় এইটো এটা জমনি আৰু ধাৰে খুজিব লাগে সেইকাৰণে একে কথা কৰি বহুত বেয়া পালো মই বহুত বেয়া পালো তই চিন্তা সোমাই গলি নেকি অঁ তোৰ বুকু চুপ গৰম হৈ গ'ল চুইট দে দে হ'ব দে থেংক ইউ আমি এটা প্ৰেংক কৰি আছিলোঁ ৰেড এফ এমত আমি আচলতে তোমাক অকণমান বুৰ্বক বনাবলৈ দিলোঁ তাক ডেৰ কৰিব দিলোঁ আৰু সি ডেৰটো কৰিলে আৰু তোমাক পইচা খুজিলে আৰু তোমাৰ ভয়টো দেখি আমাক দুখ লাগি গ'ল দেই ইয়াৰ পিছত এতিয়া তোমাক কিমান দিব এতিয়া So, Dom Sachin or Asse, our girlfriend who even sweet, I will go sit that for you guys. So, Sachin, this was the first episode. I will tell you, I am the second episode. Yes. I will tell you, I will tell you, I will tell you, so get ready for the second episode. Okay. So, you guys also stay tuned and take care of yourself. 93.5 Red FM, bajate raho. 93.5 Red FM. 93.5 Red FM. 93.5 Red FM.